মুখ্যমন্ত্রী দিয়া গায়ে নিদিয়ে গাখির সেহেরা ভাল দানাও ঠিকই খায় কিয় গাখির নিদিয়ে মুখ্যমন্ত্রীর গায়ে মুখ্যমন্ত্রী কটাক্ষ হাগ্রামার গাই গরুক লয় এটা উত্তাল রাজ্যর রাজনীতি কার গাই গরুয়ে গাখির দিয়ে কার গাই গরুয়ে নিদিয়ে ইয়াকেলে এটা মুখ চুপটি শাসক বিরোধী নেতার মাজত চাৰে চাৰি বছৰ আগতে মুখ্যমন্ত্রীয়ে বিটিচিবাসীক উপহাৰ দিছিল এজনী গাই মুখ্যমন্ত্রীয়ে গ্যারান্টি দিছিল দৈনিক চল্লিশৰ পৰা পঞ্চাশ লিটাৰ গাখীৰ দিব গাইজনীয়ে চেহেৰাও ভাল ঘাঁহ দানা পানী ঠিকেই খুৱাইছে বিটিচিবাসীয়ে কিন্তু আজিও এটুপিও গাখীৰ পোৱা নাই বিটিচিবাসীয়ে নির্বাচনী সভাত এই অভিযোগ বিপিএফ প্রধান হাগ্রামা মহিলাৰীৰ যিটো গৰু গাই গৰুটো ফালি আছে চাৰে চাৰি বছৰ হল গাখীৰে নিদে জানে স্বাস্থ্যটো ভাল আছিল স্বাস্থ্যবান গাই গরু কিন্তু গাখীৰ নিদিছে পিছে কি গাৰ কথা কলে হাগ্রামায় এবাৰ আহক আসল কথালৈ উপ নির্বাচনত প্রচার চলাই মুখ্যমন্ত্রীয়ে উল্লেখ কৰি আহিছে গাইৰ প্রসঙ্গ মুখ্যমন্ত্রীর মতে বিজেপি অগপ ইউপিপিএল গাখীৰ দিয়া গাই কংগ্রেছ বিপিএফ গাখীৰ নিদিয়া বলদ যিসকলে ভুলতে কংগ্রেস বা বিপিএফক ভোট দিব তেওঁলোকে বুজি পাব যে গাখীৰ নিদিয়া গৰুকহে ভোট দিছো গাখীৰ দিয়া গৰুক ভোট দিয়া নাই ইমানে নহয় চিৰাঙত নির্বাচনী সভাত প্রচার চলাবলৈ গৈ মুখ্যমন্ত্রীয়ে পুনৰ উল্লেখ কৰিলে গাখীৰ দিয়া গাখীৰ নিদিয়া গাইৰ প্রসঙ্গ নির্বাচনী মঞ্চত মৃন্ময় মূর্তির রূপত থিয় করাই লৈছে সিডলিৰ ইউপিপিএল দলৰ প্রার্থী নির্মল ব্রহ্মক নির্মল ব্রহ্মক গাইৰ সৈতে তুলনা কৰি মুখ্যমন্ত্রীয়ে দাবী কৰিলে দৈনিক বিশৰ পৰা ত্ৰিশ লিটাৰ গাখীৰ দিব নির্মল ব্রহ্মই নির্মল দাক ভোট দিলে বিশ লিটাৰ ত্ৰিশ লিটাৰটো গাখীৰ ওলাবই হয়নে আৰু বিপিএফ আৰু কংগ্ৰেছক ভোট দিলে গৰুৱে লাঠি মাৰিব গাখীৰ নিদিয়ে এবাৰ মুখ্যমন্ত্ৰীক উভতি ধৰিলে হাগ্রামাই হাগ্রামৰ অভিযোগ চাৰে চাৰি বছৰ আগতে প্ৰমোদ বড়োক গাখীৰ দিয়া গাইৰ ৰূপত বিটিচিবাসীক উপহাৰ দিছিল মুখ্যমন্ত্ৰীয়ে কিন্তু কিয় গাখীৰ নিদিয়ে বুলি প্ৰশ্ন হাগ্রামাৰ অসমৰ চিএম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই চাৰে চাৰি বছৰ যিটো গৰু গাই গৰুটো ফালি আছে চাৰে চাৰি বছৰ হল গাখীৰে নিদে জানে স্বাস্থ্যটো ভাল আছিল স্বাস্থ্যবান গাই গরু কিন্তু গাখীৰ নিদিছে এইটোকে ভুলতে ফালি আছে দাদাই মুঠতে গাখীৰ দিয়া গাখীৰ নিদিয়া গাইক লৈ এতিয়া গৰম ৰাজ্যৰ উপ নিৰ্বাচনৰ ৰাজনীতি পিছে দানাৰ ৰূপত ভোট দিয়া পাঁচ সমষ্টিৰ ৰাইজে গাখীৰ দিয়া গাই পায় নে গাখীৰ নিদিয়া বলত পায় সেয়া নিৰ্ণয় হ'ব তেইছ নৱেম্বৰৰ পিছতহে কেমেৰাত ৰামু বাস্পৰৰ সহযোগত ৰমেন কলিতা ৰিপৰ্ট প্ৰাগ নিউজ